sentado. Ah, you buddy. Talk to me, bro. Talk to me. Não me fala isso, meu filho. Olá, so hello and welcome back everyone. Aro bahut dinor pura akha asile jolochip challenge korim. So finally amar exam cancel hol and exam cancel hoar next dinai ami loi ahi golu jolochip challenge aro mur logot ase mur bhai Prandip bhai. Namaskar guys. Mo naam Prandip Bora aro moi basically jolochip challenge mo koribo nibisaru karon moi actually jola moi basically moi ekdom khabo na thik ase. Jola ekdom khabo na. কব লাজ লাগে কিন্তু ভয় লাগে বাৰু সেম সেম ঝলা পায় তাকে ইয়াত লিখা বস্তুবোৰ এনেকৈ লিখি থৈ দিয়া মানে কি কম আৰু ৱাৰ্নিং কেনেকুৱা দিছে আৰু ডু ইউ ডেয়াৰ বোলে চা ডু ইউ ডেয়াৰ আকৌ ৱাৰ্নিং পঢ়ি লওক এতিয়া হ'লেও এইটো কৰিছোঁ এতিয়া আই হোপ আপোনালোকে ভাল পাব চাই লওক চ' বিনা কিছু দেৰিকে লেটছ ষ্টাৰ্ট দিছ ভিডিঅ' So now we are going to start with this. So Pandi, first me go. Move on to the ground. Boy, like seriously, my dude. Khulun de mo lagi. Oh, sahana re do. মোৰ ভয় লাগিছে সঁচা মোৰ ভয় লাগিছে বাৰু কি কোৱা ভাঙি ভাঙি ল'ব লাগিছিল বে বম ডাঙৰ ফুল গৈ আছে দুইটাই অলপ পিছত গম পাবা এতিয়া ৰেষ্ট কৰক আহি গ'ল দিয়কচোন মা কচ আই কান চে এনিথিং ঘামি গৈ যাবি পানী ঘামি গ'ল ক্লোজ আপ দেখাইছো হা না না দেখাবি ও আছে দাও আ ইউ বাদে কোন টক টু মি ব্রো টক টু মি পাঁচ মিনিট থাকিম আমি আও সিরিয়াসলি আই কুইট আই কুইট আই কুইট I did not quit. Mark quit for all that. Mark quit for all that. Okay. Phone number is there. Mark. Come up here. Mark. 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 এক্সপিৰিয়েঞ্চ টো কৈ দিয়া মানে অডিয়েঞ্চ চ' তিনি মিনিট হৈ গ'ল তিনি মিনিট হৈ গ'ল খাই দিছো আৰু পেট জ্বলি আছে লিটাৰেলি কালি ৰাতিপুৱা গম পাব তোমা পানীয়
মোৰ নিচা লাগিছে মোক মোৰ লাগা নাই বাৰু প্ৰিপি ইফ ইউ কেন চি মাই ফেচ কিছুমানে ভাবি আছে আমি গাখীৰটো খাইছো চ' এইটো নিউট্ৰেলাইজ চিলি আমাৰ গাখীৰৰ দৰকাৰ হয় গাখীৰ খালে চবতকৈ বেছি জ্বলাটো কমে অ'কে এজনে মানে অলপ ট্ৰাই কৰি চাব একদম পুৰা ডনৰ নিচিনা পুৰা একদম ডনৰ গৈছে অলপ থৈ লওঁ সেইটো আকৌ কেপি খাবা আৰু কেপি খাবা কেপি খালে মৰি থাকিম চ' গাইজ অৱস্থা পাতি একেবাৰে বেয়া পানী পথাৰত দেখিছে কি হৈছে মোৰতো একেবাৰে নাই মোৰ পেট জ্বলি আছে আগৰ ট্ৰাই কৰিছে সি পানীয়েই নাপাৰে বেচেৰাটো আৰু আজিৰ পৰা কিবা জলচিপ চেলেঞ্জ হ'বনে নাই মই কি জানা আপোনাৰ চবেই খাই পইচা মই দিম চিৰিয়াছলি মা কথা মোৰ ঘামি অৱস্থা নাই মই ইমান খামা নাই আজি দিনটোত 36 degrees টেম্পাৰেচাৰ হৈছে ষ্টিল মই খামা নাই বাট এতিয়া মোৰ ঘামি কৰি অৱস্থা মই ফুল খাইছো মই জানো ন কি জানা হৈছে নুঠাবি মোৰ টেষ্টটো হয় একদম লেজ মেক্স খাইছে চাগে আপোনালোকে চ' লেজ মেক্সৰ টেষ্ট হয় এইটো বাকী চিলিটো চাগে টেষ্ট লেজ মেক্সৰ বাট চিলি এনেকুৱা জ্বলা এনেকুৱা জ্বলা হোৱাট আই উড চে মানে ক'ব নোৱাৰি আৰু এনেকুৱা জ্বলা চ' দেখিলে আপোনালোকে আমাৰ ভিডিঅ'টো তো মই এটা ফেক্ট মই ক্লিয়াৰ কৰি দিব বিচাৰোঁ যে আমাকে মানে দেখাই যে এক্সট্ৰিম কিবা কিবি তেনেকুৱা মানে বহুত বেছি ৰিয়েকশ্যন দিয়ে তেনেকুৱা একো ৰিয়েকশ্যন নাই আমি খালোঁ ৰিয়েকশ্যন আছিল বাট তেনেকুৱা ইমান বেছি জ্বলা তেনেকুৱা নাই আমি খোৱাৰ পিছত নিউট্ৰেলাইজ হৈ গ'ল চ' সঁচা কথাটো কৈ দিলোঁ এইটোৱে এণ্ড এতিয়া ভিডিঅ'টো চাই যদি ভাল পালে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কমেণ্ট শ্বেয়াৰ কৰি দিব